नमस्कार बंधु बान्धवी आपलोर आमार यूट्यूब चेनेल आजिबो टेक्नोलॉजी ले स्वागत बंधु बान्धवी प्रतिदिन दौरे आज पुवार आटक गुरुत्वपूर्ण खबर आपलोर लिशो यह खबर कईटा आपलोर बहुत गुरुत्वपूर्ण गति के भिडियो स्किप नक प्रथम शेष लगे चायक और जदि चेनेल नतुनक चेनेल सबसक्राइब कर का बेल आइकन प्रेस करल अपन क्लिक कर दी और भिडिओ आरम्भ कर आगे एलिए भिडिओ लाइक करना लाइक कर शेयर कर नपहरबा तो बेसि पलम नक आज भिडिओ आरम्भ कर प्रथम जो गुरुत्वपूर्ण खबर ऊल्से मंगलबारे 10 बजार बजाले हम शांतिपूर्ण भारत बंध केन्द्रीय सरकार प्रवर्तन कर नतुन कृषि आईनक दिल्ली अब्याहत आज कृषक प्रतिबादी कृषक संगठन समूह 8 डिसेम्बर मंगलबारे भारत बंध घोषणा कर भारत बंधर समय दिल्ली फल पाचल अत्यावश्यक सेवा समूह सम्पूर्णरूपे खोला थको यह भारत बंध पुवा 10 बजार पुवा वियलि 3 बजे शांतिपूर्ण पालन कर आहान कर मंत्य कर कृषक उल्लेख्य समग्र देशों एटा दृष्टिर केन्द्रबिंदु कृषक यह प्रतिबादी कार्यसूची विगत 11 दिन धरी कृषक नतुन कृषि आईनर विरोधिता प्रतिबाद सब्यस्त कर कृषक सहित केन्द्र सरकार आलोचन मिलित है जद यह सम्पर्क कूधरण समाधान सूत्र नोलाल इफाले आज अचल गुवाहाटी नचले अटो रिक्सार देशजुरी अब्याहत आज कृषि आईन विरोधी आंदोलन देशक बहु दल संगठन अभिनेता अभिनेत्री बहु विशिष्ट व्यक्ति यह आईनर विरोधिता कर आईनर विरोधिता कर 8 डिसेम्बर बहुक कृषक संगठने भारत बंध घोषणा कर बहु दल संगठने समर्थन जना यह भारत बंधर प्रति बंधर प्रति समर्थन जनाइए गुवाहाटी अटो रिक्सा चालक संथाय कल गुवाहाटी नचले अटो रिक्सा यह सिद्धान कथा जाना अटो रिक्सा चालक संथार सभापतिगे इफाले जानुवारीत काल बलबৎ হ'ব সহজে এৰি নিদিও আকৌ ৰাজপথত নামৰ হংকা জুবিন গাৰ্গৰ নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে আকৌ এবাৰ সৰভল জুবিন গাৰ্গ জানুৱাৰীত নাগৰিকত্ব সংশোধনী আইন বলবৎ হলে আকৌ ৰাজপথত আন্দোলন নামৰ হংকা দিলে জুবিন গাৰ্গে এই সন্দৰ্ভত জুবিন গাৰ্গে কয় যে সমগ্র দেশতে জানুৱাৰীৰ পৰা কা বলবৎ হলে আমি সহজে এৰি নিদিও মই পুনৰ ওলাই আহিম আমি প্ৰতিবাদ কৰি যাম কাৰ বিৰুদ্ধে इफाले नवगठित आंचलिक राजनैतिक दल असम जातीय परिषदर सन्दर्भत विशेष मंतव्य करे जुबिन गार्गे नतुन आंचलिक दलटक शुभेच्छा जनाय जदिओ जुबिन गार्गे ए जि पिर नेतृत्व कोने लब से दलटे निर्धारण करिब बुलि कय इफाले आगन्तुक असम विधानसभा निर्वाचनत कोनो राजनैतिक दलर हे गीत नागाय बुलि स्पष्ट करि जनाय जुबिन गार्गे मूल्य बृद्धिक लै राइजे जलाकला खाइछे जोगान मन्त्री कय दाम कमि आछे बरपेटा जिला बाघबर बरदलन गांव आज राज्य खाद्य और असामरिक जोान विभाग मंत्री फणीभूषण चौधरी बाघबर विधायक चेयरमैन आली आहमेदर उपस्थित भेलेंगी नदी खहनिया प्रतिरोधर जल सम्पद विभाग ग्रहण कर एन आँचन कम शुभारम्भ कर नाबार्डर अर्थ सहाज्य जल सम्पद विभाग ग्रहण कर 3 कोटी टका व्यय सपेक्षे खहनिया प्रतिरोधी आँचन कम शुभारम्भ कर फणीभूषण चौधरी पूर्वर सरकार समूह खहनिया प्रतिरोध आँचन कम समूह बानर समय आरम्भ कर मंत्य कर कि बर्तमान सरकार बान अहार पूर्वे खहनिया प्रतिरोध आँचन समूह कम आरम्भ कर मंत्य कर इफाले 21 निर्वाचन अगपर एकांश समस्त बीजेपी चकु दिए कथाओ लुख खुल निचार अगपर नेता तथा मंत्री फणीभूषण चौधरी सांबादिकर आगत सदा पलायनबादी भूमिका ग्रहण कर फणीभूषण चौधरी मंत्य उन्नयनमूलक आँचन कम से गति के सम्पर्क कथ पात अवश्य सांबादिकर उपरजुपरी प्रश्न फणीभूषण चौधरी पाटारकुचित समस्त अगपय लाभ निश्चित থাকিবলে সাংবাদিকক জানিবলৈ দি ইপিনে মূল্যবৃদ্ধিৰ সম্পৰ্কটো মন্তব্য দিবলৈ অস্বীকাৰ কৰে ফণীভূষণ চৌধুৰীয়ে মূল্যবৃদ্ধি প্ৰসংগ সাংবাদিকৰ প্ৰশ্নত ফণীভূষণ চৌধুৰীয়ে ক'লে ৰাজ্যধানো হ্ৰাস পাইছে সামগ্ৰীৰ মূল্য চলিত মাহতে প্ৰাদেশিকৰণ হ'ব 20,000 শিক্ষকৰ পদ চলিত মাহতে 20,000 শিক্ষকৰ পদ প্ৰাদেশিকৰণ কৰা হ'ব মঙ্গলবাৰে শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় এই কথা প্ৰকাশ কৰে কামৰূপ জিলাৰ আমিনগাঁৱত অৰুণোদয় আঁচনি শুভাৰম্ভ অনুষ্ঠানত ভাষণ প্ৰদান কৰি মন্ত্ৰীগৰাকীয়ে কয় যে চলিত মাহতে 20,000 শিক্ষকৰ পদ প্ৰাদেশিকৰণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে সমান্তৰালভাৱে 15,000 নতুন শিক্ষকক নিযুক্তি দিয়াৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হ'ব উল্লেখ্য যে ৰাজ্য চৰকাৰে ইতিমধ্যে 355খন নতুন বিদ্যালয়ৰ বাবে 2,812টা শিক্ষকৰ পদত অনুমোদন জনাইছে এই অনুষ্ঠানত বিত্ত শিক্ষামন্ত্ৰীগৰাকীয়ে কনকলতা মহিলা সবলীকৰণ আঁচনিৰ জৰিয়তে ডিচেম্বৰ মাহতে মহিলা আত্মসহায়ক গোটৰ একাউণ্টত 50,000 টকাকৈ সোমাব বুলি জানিবলৈ দিয়ে আঁচনিখনৰ বাবে ইতিমধ্যে 630 কোটি টকা মোকলাই দিয়া হৈছে পূৰ্বে এই আঁচনি মহিলা আত্মসহায়ক গোটসমূহে 25,000 টকাকৈ লাভ কৰিছিল
আপুনি মাইক্রো ফাইনান্সৰ পৰা ঋণ লৈছিল নেকি? এতিয়াৰে পৰা ঋণৰ টকা বিচাৰি কোনো মহিলাৰ ঘৰলৈ যাব নোৱাৰিব মাইক্রো ফাইনান্সৰ এজেণ্ট। এমাহৰ ভিতৰত চৰকাৰ আনিব নতুন আঁচনি। ঋণ বিচাৰি কোনো মহিলা ঘৰলৈ যাব নোৱাৰিব এজেণ্ট। আপোনাক হাৰাশাস্তি কৰিছে নেকি মাইক্রো ফাইনান্সৰ এজেণ্টে? এমাহৰ পিছত লোনৰ টকা বিচাৰি যাব নোৱাৰিব এজেণ্টে। ইফালে মাইক্রো ফাইনান্স কোম্পানীৰ দাদাগিৰি বন্ধ কৰিব চৰকাৰে। চিৰাগত মুখ্যমন্ত্ৰী সোণোৱালৰ নিৰ্বাচনী প্ৰচাৰ কলে বিটিচিত দুৰ্নীতি কৰাসকল প্ৰেৰণ কৰা হ'ব জেললৈ। বিটিচিত দুৰ্নীতি আৰু সন্ত্ৰাসমুক্ত সমাজ গঢ়াৰ কথা ঘোষণা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। চিৰাঙৰ উলুবাৰীত আয়োজিত নিৰ্বাচনী প্ৰচাৰ সভাত অংশ লৈ মুখ্যমন্ত্ৰী সোণোৱালে বিটিচিবাসী ৰাইজে বিজেপি দলক চৰকাৰ গঠনত সহায় কৰিবলৈ আহ্বান জনায়। বিটিচিত দুৰ্নীতি কৰা সকলোকে জেললৈ প্ৰেৰণৰ লগতে অস্ত্ৰ শস্ত্ৰ মুক্ত সবল সমাজ গঢ়াৰ ক্ষেত্ৰত চৰকাৰে দৃঢ় পদক্ষেপ গ্ৰহণ কৰিব বুলি মুখ্যমন্ত্ৰী সোণোৱালে ভাষণ প্ৰসংগত উল্লেখ কৰে। মন্ত্ৰী যোগেন মোহন, ৰাজ্যসভা সাংসদ ভুৱনেশ্বৰ কলিতাও সভাত উপস্থিত থাকে। আনহাতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল নিৰ্বাচনী সভাত দেখা গ'ল বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক। বাক্সা জিলাৰ শুক্লাই চাৰফুঙত ৰেগিং হোৱাৰ অভিযোগ হাগ্ৰামা মহিলাৰীৰ। বিটিচিৰ প্ৰধান হাগ্ৰামা মহিলাৰে বিটিচি নিৰ্বাচনত ৰেগিং হোৱাৰ অভিযোগ উত্থাপন কৰি কয় যে বাক্সা জিলাৰ 11টা সমষ্টি আৰু ওদালগুৰি জিলাৰ 10টা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হৈ আহিছে। কিমান সম্ভৱ মই নাজানো, মুঠতে বাক্সা জিলাৰ শুক্লাই চেৰফাঙত বিজেপিয়ে ৰেগিং কৰিছে বুলি আমি শুনিছোঁ। যদিহে ৰেগিং হৈছে তেন্তে তাত পুনৰ এবাৰ ভোটগ্ৰহণ অনুষ্ঠান কৰিব লাগিব আৰু আমি ইয়াৰ বাবে দাবী জনাম। আমাৰ প্ৰাৰ্থী এজনৰ অনুসৰি বিজেপি দলে ৰেগিং কৰিছে। কিমান আসন লাভ কৰিব বুলি সাংবাদিকৰ প্ৰশ্ন উত্তৰত হাগ্ৰামে কয় যে বাক্সা আৰু ওদালগুৰি জিলা মিলাই আমি কমেও 16খন আসন লাভ কৰিম। কোকৰাঝাৰ আৰু চিৰাং জিলাৰ 19খন আসনৰ ভিতৰত বিপিএফ দলে নিম্নতম 15খন আসন লাভ কৰিব। মুঠ 31খন আসনেৰে বিটিচিত চৰকাৰ গঠন কৰিব বুলি উল্লেখ কৰে। 8 ডিচেম্বৰৰ ভাৰত বন্ধলৈ অসমৰ কোনো সংগঠনৰ সমৰ্থন? কোভিড-19ৰ সময়ত মোদী চৰকাৰে দেশৰ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাক অংগুষ্ঠ প্ৰদৰ্শন কৰি সংসদত অত্যন্ত অগণতান্ত্ৰিকভাৱে 3খন কৃষক বিৰোধী আইন প্ৰণয়ন কৰিছে বুলি উল্লেখ কৰিছে অসম ৰাজ্যিক কৃষক সভা CICITU, অসম ৰাজ্যিক কমিটি, নিখিল ভাৰত গণতান্ত্ৰিক মহিলা সমিতি, ভাৰতৰ ছাত্ৰ ফেডাৰেশ্যন, গণতান্ত্ৰিক যুৱ ফেডাৰেশ্যন আৰু জইণ্ট কাউন্সিল অৱ ট্ৰেড ইউনিয়নছে। সেয়েহে অসম এই সংগঠনকেইটাই দেশৰ কৃষক আন্দোলনকাৰীসকলে আহ্বান কৰা মঙলবাৰৰ ভাৰত বন্ধলৈ পূৰ্ণ সমৰ্থন আগবঢ়াইছে। তেওঁলোকে এই কৃষক বিৰোধী আইন আৰু বিদ্যুতৰ বিল বাতিলৰ দাবীত সকলো অসমবাসী ভাৰত বন্ধৰ কাৰ্যসূচীলৈ সমৰ্থন আগবঢ়াবলৈ আহ্বান জনাইছে। উল্লেখ্য যে দেশৰ 250টাৰো অধিক কৃষক সংগঠনৰ যৌথ মঞ্চ সদৌ ভাৰত কৃষক সংগ্ৰাম সমন্বয় আৰক্ষী কমিটিৰ আহ্বানত পঞ্জাৱ, হাৰিয়ানা, উত্তৰাখণ্ড, উত্তৰ প্ৰদেশ আৰু কেৰালাৰ পৰা লক্ষ লক্ষ খেতিয়ক দিল্লীলৈ বলক বুলি বলক অভিযান অংশগ্ৰহণ কৰিছে। কৃষকৰ এটা দাবী, চৰকাৰে 3খন কৃষি আইন বাতিল কৰিব লাগে। উত্তৰ পূব সীমান্তত ৰেলৱেৰ অধীনত বিশেষ ৰেলসমূহৰ সময়সূচী সাল সলনি কৰিছে। উত্তৰ পূব সীমান্ত ৰেলৱেৰ অধীনৰ বিশেষ ৰেলসমূহৰ সময়সূচীৰ কিছু সাল সলনি ঘটোৱা হৈছে। কিছুমান নিৰ্বাচিত ষ্টেচনৰ ক্ষেত্ৰতহে এই সংশোধিত সময়সূচী কাৰ্যকৰী হ'ব বুলি উত্তৰ পূব সীমান্ত ৰেলৱে এখন প্ৰেছ বিজ্ঞপ্তিযোগে জনাইছে। নতুন নিৰ্দেশনা অনুসৰি ডিব্ৰুগড় নতুন দিল্লী ৰাজধানী এক্সপ্ৰেছ ৰেলগাড়ীখন অহা 11 ডিচেম্বৰৰ পৰা কাৰ্যকৰী হোৱাকৈ প্ৰতি সপ্তাহৰ সোমবাৰ আৰু শুকুৰবাৰৰ নিশা 10 বজাত ডিব্ৰুগড় আৰু সংকুচিত সময়সূচী অনুসৰি চলাচল কৰিব। গুৱাহাটী বাংগালোৰ বিশেষ ৰেলখন অহা 13 ডিচেম্বৰৰ পৰা কাৰ্যকৰী হোৱাকৈ সপ্তাহত 3দিন চলিব। আনহাতে কামাখ্যা আৰু মুৰ্কংচেলেক ৰেলখন পৰৱৰ্তী সময়সূচী অনুসৰি প্ৰতিদিনে চলিব। আদানী আম্বানী কৃষি আইন বাতিল কৰাৰ বাহিৰে আন কোনো কথাই মানি লোৱা নহ'ব ৰাহুল গান্ধী। কংগ্ৰেছৰ প্ৰাক্তন সভাপতি আৰু বৰ্তমানৰ সাংসদ ৰাহুল গান্ধীয়ে মোদী চৰকাৰে 3খনকৈ কৃষি বিল গৃহীত কৰাৰ পাছৰে পৰাই মোদী চৰকাৰক সমালোচনা কৰি আহিছিল। দেশৰ কৃষকসকলে আৰম্ভ কৰা দিল্লী চলো আন্দোলনৰ কাৰ্যসূচীৰ আগতে পাঞ্জাৱত কৃষি আইন বিৰোধী আন্দোলনত ৰাহুল গান্ধীয়ে অংশ লৈ মোদী চৰকাৰক তীব্ৰ ভাষাৰে সমালোচনা কৰিছিল। আজি পুনৰ ৰাহুল গান্ধীয়ে মোদী চৰকাৰক সমালোচনা কৰি টুইটাৰত লিখে, আদানী আম্বানী কৃষি আইন বাতিল কৰাৰ বাহিৰে আন কোনো কথাই নাই মানি লোৱা নহ'ব। উল্লেখ্য যে দিল্লীত দিনক দিনে ঠাণ্ডাৰ প্ৰকোপ বৃদ্ধি পাইছে যদিও কৃষকসকলে আজি 12 দিনৰ পৰা দিল্লী, হাৰিয়ানা, দিল্লী, উত্তৰ প্ৰদেশৰ বহুকেইটা সীমাত কৃষি আইনৰ বিৰুদ্ধে দিনে নিশাই প্ৰতিবাদ অব্যাহত ৰাখিছে। 8 ডিচেম্বৰত দিনৰ 11 বজাৰ পৰা 3 বজালৈ কৃষকসকলে ভাৰত বন্ধৰ কাৰ্যসূচী ঘোষণা কৰিছে। 26 নৱেম্বৰৰ পৰা 5 ডিচেম্বৰলৈকে চৰকাৰৰ সৈতে 3খনকৈ আলোচনাত কৃষকসকলে মিলিত হৈছে আৰু পৰৱৰ্তী আলোচনা 9 ডিচেম্বৰত অনুষ্ঠিত হ'ব।
বিজেপি বিপিএফ ইউপিপিএলৰ সাৰথি কৰি অস্থিৰতাৰ সৃষ্টি কৰিছে আজমল শ্ৰীৰামপুৰ আলুগুণ্ডা একেখন মঞ্চত আজমল ৰিপুণৰ ৰকিবুল বিজেপি ধৰ্ম জাত পাতৰ নামত বিভাজন আৰু সাম্প্ৰদায়িক বিষবাস্প বিয়পে বিপিএফ আৰু ইউপিপিএলৰ লগত গোপন মিত্ৰতা কৰি বিটিচি ধৰ্মীয় ভাষী সংখ্যালঘু আদিবাসী কোচ ৰাজবংশী আদি জনগোষ্ঠীৰ সকলো অধিকাৰ কাঢ়ি লোৱাৰ ষড়যন্ত্ৰত লিপ্ত হৈছে এই অশোক মিত্ৰতা ৰুধিবলৈ কংগ্ৰেছ এ অ' ডি এফে একেলগে বিটিচি নিৰ্বাচন আৰু আগন্তুক বিধানসভা নিৰ্বাচনত যৌথভাৱে প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে আগবাঢ়িছে এই মন্তব্য এ অ' ডি এফৰ সভাপতি তথা সাংসদ বদৰুদ্দিন আজমলৰ বিটিচি নিৰ্বাচনত কংগ্ৰেছে এ অ' ডি এফে প্ৰক্ষেপ কৰা প্ৰাৰ্থীসকলক বিপুল ভোটত জয়ী কৰাবলৈ ৰাইজক আহ্বান জনায় এ অ' ডি এফৰ সভাপতিজনে বিটিচি তিনি নম্বৰ শ্ৰীৰামপুৰ পৰিষদীয় সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী সজল কুমাৰ সিংহৰ সমৰ্থনত আজি ইউৰ হাউৰিয়াপেট খেলপথাৰত অনুষ্ঠিত বিশাল জনসভাত ভাষণ প্ৰসংগত এ অ' ডি এফৰ সভাপতি আজমলে কয় বি পি এফ ইউ পি পি এল আৰু ভোট কটাৰ বাবে থিয় হোৱা একাংশ ডালাৰ ৰূপী নিৰ্দলীয়ক ভোট দিয়া মানে বিজেপিৰ হাত শক্তিশালী কৰা হ'ব বিজেপি আৰু বিজেপিৰ মিত্ৰদলসমূহে ৰাইজৰ কোনো সমস্যা সমাধান কৰিব নোৱাৰে বৰঞ্চ বিজেপি শাসিত কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰে বিভিন্ন কলা আইন প্ৰণয়ন কৰি ৰাইজৰ ভূমিৰ অধিকাৰ কৰি অধিকাৰকে ধৰি সংবিধান প্ৰদত্ত বিভিন্ন মৌলিক অধিকাৰ কাহিনীয়ে ষড়যন্ত্ৰ কৰিছে ধৰ্মীয় আৰু ভাষিক সংখ্যালঘু ৰাইজক বিদেশী ডি ভোটাৰৰ নামত হাৰাশাস্তি কৰি আহিছে এতিয়া আকৌ বিটিচি নিৰ্বাচন বিজেপি বি পি এফ আৰু ইউ পি পি এলৰ সাৰথি কৰি এক অস্থিৰতা সৃষ্টি কৰাৰ প্ৰয়াস চলাইছে কিন্তু তেওঁলোকৰ এই ষড়যন্ত্ৰৰ পৰা ৰাইজক উদ্ধাৰ কৰিবলৈ বিটিচিত কংগ্ৰেছ আৰু ইউ ডি এফৰ মিত্ৰতা প্ৰাৰ্থী সজল কুমাৰ সিংহক ভোট দিবলৈ সভাত উপস্থিত ৰাইজক আহ্বান জনায় ইউ ডি এফৰ সভাপতি আজমলে